মানুহৰ জীৱনত হোষ্টেল এক বিশেষ অধ্যায় হিচাপে সদায় থাকি যায়। পৃথিৱীখনক বুজি পাবলৈ, নিজৰ দেশখনক বুজি পাবলৈ, নিজৰ ৰাজ্যখনক বুজি পাবলৈ, সমাজখনক বুজি পাবলৈ হোষ্টেলে বিশেষভাৱে অৰিহণা যোগায়। বিভিন্ন প্ৰান্তৰ পৰা অহা ল'ৰা বা ছোৱালী একেলগে থাকি মিলাপ্ৰীতিৰে সম্প্ৰীতিৰে জীৱন কটাবলগীয়া হয় আৰু তাৰ পৰাই গঢ় লয় বিশেষভাৱে জাতিৰ প্ৰতি প্ৰেম, দেশৰ প্ৰতি প্ৰেম আৰু ঐক্যবদ্ধভাৱে জীয়াই থকাৰ এক মনোভাৱ গঢ় লৈ উঠে হোষ্টেলৰ পৰা। মই কটনৰ হোষ্টেলত আছিলোঁ, ডি এছ হোষ্টেল বুলি কয়, আৰু এতিয়া মহেন্দ্ৰনাথ ডেকা ফুকনৰ নামত সেই হোষ্টেল হৈছে। ইউনিভাৰ্চিটিটো আছিলোঁ জালুকবাৰীত। মই যিহেতু জালুকবাৰীত এম এ পাছ কৰাৰ পিছত মই আকৌ আইন মহাবিদ্যালয়ৰ ছাত্ৰ হ'লোঁ, তাৰপিছত সাংবাদিকতা বিভাগৰো ছাত্ৰ হ'লোঁ। গতিকে মই প্ৰায় ছবছৰমান গুৱাহাটী বিশ্ববিদ্যালয়ৰ গোপীনাথ বৰদলৈ দুমহলীয়া, এতিয়াৰ তিনিমহলীয়া ছাত্ৰাবাসত আছিলোঁ, আবাসী হৈ। গতিকে দীঘলীয়া সময়ে আছোঁ। গতিকে হোষ্টেল কেনেকুৱা তাকে লৈ মোৰ এটি কবিতা। অভিধানে বৰখাস্ত কৰা শব্দবোৰ তুমি অজিভাত কঢ়িয়াই ফুৰিছিলানে? অভিধানে বৰখাস্ত কৰা শব্দবোৰ তুমি অজিভাত কঢ়িয়াই ফুৰিছিলানে? কলিজাৰ তোলাচনীত জুখি সকলো হেৰুৱা গ্ৰাহকক বিলাইছিলানে অভিজ্ঞতাৰ অশ্লীল মদ? খিৰিকীৰে চিঞৰি মাতিছিলানে কিৰিলিয়াজাকৰ সতে, সুঁহুৰীয়া তাৰ সতে ৰিক্সাত উঠি ঘৰমুৱা হোৱা সেউজীয়া নক্ষত্ৰক? চিগাৰেটৰ ধোঁৱাৰে আকাশ সাজিছিলানে বিয়েৰৰ গিলাচেৰে সুগন্ধি বাগিচা? আৰু অন্তঃসত্ত্বা ৰাতিৰ গুজবত হাৰ পাই উঠিছিল নে আন্ধাৰে? কোন আছিল তোমাৰ ৰুমমেট, হুইটমেন নে এলিয়ট, দস্তভস্কি নে জীৱনানন্দ, নে দীঘল দাঢ়িৰে নিজকে ৰবি ঠাকুৰ বুলি উতলা আৰু চক্ৰেটিছৰ দৰে পৰ্দাৰে সৰু ঘৰত কটোৱা অঘৰী পঢ়ুৱৈ? অৰ্থহীন আপোচ যুদ্ধৰ বাবে তুমিও হোচিমিন নাছিলানে? সন্ধিয়া এটা মেৰাই লৈ বেচাৰ জুপুৰীৰ জপনামুখত তুমিও গুণগুণাইছিলানে? অপ্সৰাৰ ভিৰত হেৰাইছিলানে আইনাৰ ফাঁকিৰে তোমালৈ চাই চাই ভাগৰি অভিমানত উচুপি উঠা চৰাইজনী তোমাৰ সজাত আছেনে? শুক্ৰেশ্বৰত বেলিটো ডুব যোৱা এইবোৰতো তুমি আছিলানে আছিলানে? বা ডাকুৱাললৈ অধীৰভাৱে বাট চাই ৰৈছিলানে ৰৈছিলানে চিঠি এখন আহিব বুলি নীলমণি ফুকনৰ কবিতাৰ টুকুৰা থকা আৰু ফ্ৰষ্টৰ লাইনকেইটা পুনশ্চত এন মাইলছ টু গ'? কেনেদৰে একাপ কফিত চাৰিখন মুখৰ চুমুক এটা উলিচত টনা আজোৰাত চিৰি যোৱা আছাম ট্ৰিবিউন শেষৰ দিনটোত, শেষৰ দিনটোত যিদিনা তুমি বেডিং বান্ধিছিলা, ৰাতি কান্দিছিলা, যিদিনা তুমি টেলিফোন বুথত বহি বহি অসংখ্যবাৰ দাইল ঘূৰাইছিলা হেল্ল' হেল্ল' ক'ব নোৱাৰো কেতিয়া লগ পাম, পাম নে নাপাম? অনুজৰ অটোগ্ৰাফত মোৰ এইদৰে লিখিছিলানে, লিখিছিলানে সময় সোঁৱৰণিৰ এখিলা পাত? ধন্যবাদ।